নমস্কাৰ বন্ধু বান্ধৱসকল, মই কাশ্মীৰ আজ কৈ পুনৰবাৰ আপোনালোকক মোৰ চেনেল নগাঁও কাশ্মীৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ, ভালেই আছেনে? যি নহওক, আজি কেইদিনমানৰ বিৰতিৰ পাছত আপোনালোকৰ মাজলৈ আকৌ উভতি আহিলোঁ এটা নতুন ব্লগ লৈ। তেতিয়া বেছি হেৰি নকৰোঁ, আজি ব্লগটি আৰম্ভ কৰিবলৈ। চ' আজি আমি ক'ৰবাত যাম, এতিয়া গৈ আছোঁ আৰু গৈ পাই পেলাই আপোনালোকক দেখাই আছোঁ। তেনেহ'লে প্ৰথমে গৈ লওঁ, এয়া পালোহি আৰু। চ' এয়া আমাৰ হিৰোইন ৰেডি হৈ আছে আৰু এয়া চুলি ষ্ট্ৰেট কৰি দি আছে আমাৰ ভণ্টি। চ' এয়া শ্বুটিঙৰ কাৰণে গৈ থকা হৈছে, দেখিছে হাঁহি ফূৰ্তি মাজেৰে সকলো গৈ আছে। চ' এতিয়া ভাবিলোঁ যে আপোনালোকক আমাৰ শ্বৰ্ট ফিল্মখনৰ শ্বুটিঙৰ কিছু মুহূৰ্ত দেখুৱাওঁ। চ' এয়া আপোনালোকে দেখি আছে শ্বৰ্ট ফিল্মখনৰ কিছু মুহূৰ্ত, আপোনালোকে কেনেকুৱা পাইছে জনাব। আৰু সৃষ্টি সম্ভয় চেনেল, আমাৰ যিটো চেনেল আছে, সেই চেনেলটোত অতি শীঘ্ৰে এই শ্বৰ্ট ফিল্মখন পাব্লিছ হ'ব, গতিকে আপোনালোকে ফিল্মখন চাব নাপাহৰিব। এই ফিল্মখনত আপোনালোকে পাব অলপ ৰোমাঞ্চ, লগতে বহুতো ধুনীয়া ভাল লগা মুহূৰ্ত। চ' চিনেমাখন নিশ্চয় চাব, আপোনালোকে নাভাবিব আকৌ ইয়াত জমনিও পাব। আপোনালোকে অকল ৰোমেঞ্চ আছে বুলি নাভাবিব, জমনিও পাব, ৰোমেঞ্চ পাব, লগতে আগতে বহুত কিবা কিবি দেখিব পাব। চ' নিশ্চয় চাব এইখন। আৰু এই আৰু কিছুমান বিহাইণ্ড দ্য চিন দেখাই আছোঁ, এয়া অতি শীঘ্ৰে আপোনালোকৰ মাজত আহি আছে, গতিকে আপোনালোকে এই শ্বৰ্ট ফিল্মখন নিশ্চয় চাব, বহুত ভাল পাব, আমাৰ দৃঢ় বিশ্বাস আছে। আৰু এয়া দেখিছে শ্বুটিং চাবলৈ অহাৰ কিছুসংখ্যক লোক। মই ভাবিলোঁ যে মোৰ সৈতে সকলোকে এবাৰ আপোনালোকক দেখাই দিওঁ। চ' দেখাই গৈ আছোঁ, আপোনালোকে যদি ভাল পাইছে এটা কমেণ্ট কৰক। এয়া এটা টিউশ্যন ক্লাছ দেখুওৱা হৈছিল আৰু তাৰে শ্বুটিঙৰ কিছু মুহূৰ্ত আপোনালোকক দেখালোঁ। আৰু এতিয়া বাহিৰত শ্বুট লোৱা হৈছে, আপোনালোকক দেখাই গৈ আছোঁ, চাই যাওকচোন আৰুনো কি কি হৈছিল শ্বুটিঙৰ টাইমত, আপোনালোকে সকলোবিলাক চাই যাওক। আমি যিহেতু প্ৰথম ষ্টাৰ্ট কৰিছোঁ, আমি মোবাইলেৰে কৰিছোঁ, DSLR কৰা নাই। লগতে আপোনালোকে বহুত ইয়াৰ এই শ্বৰ্ট ফিল্মখনত একশ্যন দেখা পাব। চ' আপোনালোকে নিশ্চয় চাব বুলি আশা ৰাখিছোঁ। আৰু বহুত কেইজন নতুন নতুন শিল্পী আপোনালোকে ইয়াতে দেখিব পাব, শিল্পী নহয় একচুৱেলি এক্টৰ এক্ট্ৰেছ দেখিবলৈ পাব বহুতকেইজন, আৰু বহুত নতুন নতুন টেলেণ্টক ইয়াত দেখিবলৈ পাব আৰু নতুন ডাইৰেক্টৰক দেখিব পাব। চ' নিশ্চয় চাব। এয়া হিৰো আৰু হিৰোইন, তেওঁলোকে কথা পাতি আছিল, মই আপোনালোকক দেখাই দিলোঁ। আৰু এয়া আমাৰ শ্বুটিং চাবলৈ অহা লোকসকল। চ' এয়া আজি সৃষ্টি সম্ভাৰৰ শ্বুটিং চলি আছে, সেয়া অলপ দেখাই দিওঁ বোলো আপোনালোকক। এয়া মানুহ আহিছে যাবৰ কাৰণে। এয়া আৰু অলপ শ্বুটিঙৰ মুহূৰ্ত বিহাইণ্ড দ্য চিন। এতিয়া এটা জমনি চাব দেই, আপোনালোকক দেখাব পাই পেলাই মোৰে হাঁহি উঠিছে। এয়া ডাইৰেক্টৰ আৰু আমাৰ ভিডিঅ'গ্ৰাফাৰ অৱস্থা যাওক, চাই চাওকচোন পাছৰখিনি কি হয়। কাপোৰ লাগে, বেগ, চাদৰ, মেখেলা, মাজেৰে আমাৰ সৃষ্টি সম্ভাৰৰ শ্বুটিং চলি গৈ আছে আৰু এয়া আপোনালোকক দেখাই আছোঁ কিছু মুহূৰ্ত। এনেকৈ আমি দুদিন শ্বুটিং কৰিলোঁ আৰু শেষত সৃষ্টি সম্ভাৰৰ যিখন শ্বৰ্ট ফিল্ম আছিল তাৰ শ্বুটিং অন্ত পৰিল। আৰু এয়া শ্বুটিঙৰ কিছু মুহূৰ্ত আপোনালোকক দেখাই গৈয়ে আছোঁ, চাই যাওকচোন। আৰু শ্বুটিঙৰ মুহূৰ্তখিনি চাই কেনেকুৱা লাগিল মোক নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এতিয়া আমি ক'ৰবাত যাম, আৰু এতিয়া আমি ক'ৰবাত যাব ওলালোঁ আৰু এতিয়া গৈ আছোঁ, আপোনালোক সকলোবিলাক দেখাই গৈ আছোঁ, চাই যাওকচোন ভিডিঅ'টো। আৰু এয়া আমি গৈ থাকোঁতে মই ভাবিলোঁ যে আমি ক'তনো গৈছোঁ, অলপ ৰাস্তাটো আপোনালোক দেখাই দিওঁ। চ' অলপ দেখালোঁ, সেই আৰু আমি গৈ আছোঁ, এতিয়া ক'ত গৈছোঁ নকওঁ, তাত গৈ পেলাই গৈ আছোঁ আজি আমিনো ক'ত গৈ আছোঁ। চ' চাই যাওক, চাওকচোন পৰিৱেশটো ইমান ধুনীয়া লাগিছে নহয়, চাৰিও চাইডে ধান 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 আৰু চাৰিওফালে কেৱল সেউজীয়া, আৰু একো নাই। চ' এতিয়া আমি য'ত আহি আছিলোঁ তাৰ আহি পালোঁহি, ক'ত আহিছে অকণমান পাছতকৈ আপুনি গম পাব। এয়া চাওক, মই যোনটো প্লেচত উপস্থিত আছোঁ সেই প্লেচটো লাগিলে
धान खेती किमान धुनिया लगिसे सो मय भाबिलो जे आपनकक एबार फालके देखाय दिउ आरो धान खिनि लगत ए आकाखन इमान धुनिया देखिसे आरो खिय देखन बहुत रोड आसिन सो आरो बेसी धुनिया लगिसे तारबे परिबेखतु आरो परिबेखतु देखि मोर बहुते ভাল লাগিল सो आपनकक देखाय दिलु आरो इयाते आपनके देखिसे आमार चत्रिम शूटिंग चली आसे आरो ए सकलो बिला एक्टर एक्ट्रेस रखि आसे आरो আজি উপস্থিত আছো এখন রিজর্টত আর তার কিছু কারণ আছে কিয় আইসো দেখাই আছো চাই যাচ্ছ এয়া আমি খাব লৈছোঁ আৰু খাই লওঁ তাৰপিছত আপোনাক আকৌ লগ পাই আছোঁ ফাৰ্ষ্টতে খাই লওঁ দিয়ক বহুত ভোক লাগিছে আজি চ' খাই লওঁ দিয়কচোন তাৰপিছত কথা পাতি আছোঁ এতিয়া শ্বুটিং শেষ হ'ল আৰু আমি ঘৰলৈ যাবলৈ ওলালোঁ মোৰ ডেড টিম একেলগে ওলাই আহি আছোঁ বহুত বেয়া লাগিছে এই দুদিন শ্বুটিঙত সকলোৱে একচুৱেলি বহুত ফ্ৰেণ্ড হৈ গৈছিলোঁ আৰু এতিয়া তেওঁলোকক এৰি গৈ আছোঁ বাই বাই সকলোকে আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ ঘৰ গৈ পাই লওঁ আৰু তাৰপাছত আপোনালোকক আকৌ লগ পাই আছোঁ তেনেহ'লে বলকচোন ফাৰ্ষ্টতে ঘৰ গৈ লওঁ सो दिन तो कत गलो कत नगलो सकोबाक देखाल आई होप भिडि चाय भल पाले जो भिडि चाय भल पाले एट लाइक कर कमेन्ट कर शेयर करते चेनेल सबसक्राइब कर नपहरब सो अपने पुनः भिडियो तीन आपको विदाय धन्यवाद जय बाय।